নভেম্বৰ পৰা ন নভেম্বৰলৈ আমি ভাষা গৌৰৱ সপ্তাহ পালন কৰিম আৰু এই ভাষা গৌৰৱ সপ্তাহৰ সময়ছোৱাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমি ধন্যবাদ জনাম অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়াৰ বাবে। তাৰোপৰি তৃতীয় আৰু চতুৰ্থ শতিকাৰ পৰা আজিলৈকে যিসকলে অসমীয়া ভাষাৰ প্ৰতি বৰঙণি আগবঢ়ালে তেওঁলোককো আমি ধন্যবাদ জনাম। জিলাত মিটিং হ'ব, সাহিত্য সভাসমূহকো আমি আহ্বান জনাইছোঁ সভা কৰাৰ বাবে। বিভিন্ন শিক্ষানুষ্ঠানক আমি আহ্বান জনাইছোঁ যে 3 অক্টোবৰ পৰা 9 অক্টোবৰৰ ভিতৰত অসমীয়া ভাষাৰ আবৃত্তি, ৰচনা প্ৰতিযোগিতা, জতুৱা ঠাঁচ প্ৰতিযোগিতা, ব্যাকৰণ আদিৰ ওপৰত বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰক আৰু এটা ভাষাটোক আগুৱাই লৈ যোৱাৰ বাবে প্ৰচেষ্টা কৰক। তাৰ লগতে অসমত 13টা ভাষা আমাৰ বিভিন্ন ধৰণে প্ৰচলিত হৈ আছে, মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন বা সহযোগী ৰাজ্যিক ভাষা। যদিও আমি কৈছোঁ যে 3ৰ পৰা 9 অক্টোবৰলৈকে অসমীয়া ভাষাৰ ওপৰত প্ৰতিযোগিতা আদি অনুষ্ঠিত কৰক, ই এইটো মিন নকৰে যে অকল অসমীয়া ভাষাৰ ওপৰত কৰিব। বড়ো মিডিয়াম স্কুলত বড়ো, ৰাভা অঞ্চলত ৰাভা ভাষা, মিচিং অঞ্চলত মিচিং ভাষা, জনগোষ্ঠী আৰু জনজাতীয় ভাষাসমূহৰ বিষয়ে ওপৰতো বিভিন্ন প্ৰতিযোগিতা আদি শিক্ষানুষ্ঠানসমূহে পাতিব পাৰিব। আজি ভি চিৰ মূল উদ্দেশ্য এইটো আছিল আৰু মই প্ৰৱাসী অসমীয়াসকলকো মই কালি বা পৰহি ফেচবুক বা ছ'চিয়েল মিডিয়াতো ৰিকুৱেষ্ট কৰিম যে প্ৰৱাসী অসমীয়াসকলেও যাতে ভাষা গৌৰৱ সপ্তাহটো পালন কৰে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।